ভাত কেৰেলাকে ছিঙিব লাগে আৰু দেই। হেন্দালি আছিলে, হেন্দালিখন ভাগি থাকিলে, পৰি গ'ল তলত। হেন্দালি দিছিলোঁ, হেন্দালিটো ভাগি গ'ল। ভাত কেৰেলাটো বহুত ভাল। ভাত কেৰেলাটো খাব লাগে মানুহে। এইটো এটা ভাত কেৰেলা যে ঔষধি বস্তু। আমাৰ ইয়াত বস্তু কম লাগে, কিন্তু যিকেইটা লাগে ভাল আৰু খাবলৈ। নাই, এইফালে ভাত কেৰেলা নাপালোঁ, এইকেইটা পালোঁ। এই নেমু দুটামান ছিঙি লওঁ। নেমুটো মানে ৰসাল নেমু, ঢেৰ আছে নেমু, এই দুটা ছিঙিম আৰু। হৈ যাব। মনত পৰিছে, কঁঠাল খাওঁগে, পকা কঁঠাল। নাই পকা নাই পকা, নাই পকা নাই। সেইফালে যাওঁ, আৰু আছে আকৌ। আম পকি আছে, এইখিনিতে থাকক। মজা। গছৰ পৰা ছিঙি খোৱা আমেজটোৱে বেলেগ। এইজোপা আম গছ বহুত আছে, ওপৰত বহুত আম। আমখিনি